গাইজ, আজি আমি এটা ব্লগ বনাম যিটোত আমি ৰেষ্টুৰেণ্ট এখনলৈ যাম আৰু লগতে এনজয় কৰিম বহুত। সেইটোৱে শ্বেয়াৰ কৰিম আৰু কিবা যদি পাওঁ কৰিম আৰু। ব্লগটো শ্বৰ্টে হ'ব চাগে আৰু ব্লগ বনাব শিকিছোঁ লাহেকৈ, চ' কিবা যদি গাল্টি হৈ যায় আৰু কনচিডাৰ কৰিব আৰু ন, এনেকৈ আপলোড কৰিব। আমি ওলাই ৰেডি হ'লোঁ, অলমষ্ট 5টা বাজিলে আৰু এতিয়া আমি যাওঁ, চ' তাত লগ পাম। বাই বাই বাই। আমি পালোঁ এতিয়া ইউটিউবিয়া, একচুৱেলি ইউটিউবিয়ালৈ আহি আছিলোঁ, আপোনালোকক দেখাই আছোঁ। ইয়াততো এইটো আপোনাৰ ৱায়াৰলেছৰ ওচৰতে আছে, আহিব পাৰে যোনে নাই অহা মানে। চ' যাওঁ, আপোনালোকক ৰিভিউ দিম, ফিডবেক দিম, ফিডবেক মানে ৰিভিউ দিম। চ' যাওঁ এতিয়া পালোহি, লেটছ ষ্টাৰ্ট দ্য ব্লগ। চ' ব্লগটো আৰু এটা ছাৰপ্ৰাইজ আছে, তাৰ কাৰণে ৱেইট কৰক, জলদি গম পাব। মই গম নাপাওঁ দেই, তাই গম নাপায়, কিন্তু মই গম পাওঁ। চ' ষ্টে টিউন। অ' বিদ্যা ওপৰত গম নাপাওঁ, কি ছাৰপ্ৰাইজ, কি ছাৰপ্ৰাইজ আছে সেইটো তাই নাজানে। মোৰ কাৰণে আছে নি বাৰু কিবা? একো নাই, একো নাই, আছে। চাওক ব্লগ বনাই আছোঁ ক'বলৈ একোৱেই নাই, কিনো ক'ম, নে একো আইডিয়াই নাই। ধুনীয়া লাগিছে নাই কমেণ্ট কৰি জনাব দেই। ভিউটো চাওক কিমান ধুনীয়া। একচুৱেলি ৰেষ্টুৰেণ্টখন ৰুফ টপত আছে, চ' বহুত ধুনীয়া এনেকৈ আছে, বাহিৰত ভিতৰত বহু বুলি ক'লেও আছে, আপোনাক দেখাইছোঁ এনেকৈ ভিতৰৰ ফালেও বহিব পাৰি। পাহাৰ দেখি থাকে, যিটো কাৰণে আহোঁ একচুৱেলি সেইটোৱে আছে। দেখালোঁ ড্ৰামছ অফ হেভেন, তাৰপিছত এতিয়া এইখিনি চিকেন হাক্কা নুডলছ, হাক্কা নুডলছটো মেইন আৰু ন, মেইন আৰু আৰু আছে। ড্ৰামছ অফ হেভেনটো খাবলৈ বহুত টেষ্টি আছিলে, টেষ্টি, বহুত টেষ্টি গ্ৰেভিখিনি। আৰু এইটো কি আছিলে, চিজ ৰোল আছিলে আৰু দেই, চিকেন চিজ ৰোল বোলে তো টেষ্টি, এইটো খোৱা নাই, টেষ্টি বুলি দেখি কিনে লাগিছে, কিন্তু ড্ৰামছ অফ হেভেনটো বহুত টেষ্টি দেই। চ' ট্ৰাই কৰি চাওঁ গোটেইকেইটা, আৰু আধা খালোঁ আৰু আধা আছে। হেল্ল' দেই, মই কৈছিলোঁ ছাৰপ্ৰাইজ এটা আছে বুলি, একচুৱেলি তাইৰ বাৰ্থডে আছিলে আৰু তাই এতিয়া কেক কটা নাছিলে, চ' মই তাইৰ কাৰণে কেক এটা অৰ্ডাৰ কৰিছিলোঁ, চ' পালেহি এতিয়া, তাই খাই আছে, চ' বলক ছাৰপ্ৰাইজ দিম। ফটো ছেশ্যন চলি আছিলে দেই, দেই গৈ দিয়া, এইফালে কাৰণে, এইফালে কাৰণে, এইফালে কাৰণে। হেপী পোষ্ট বাৰ্থডে টু ইউ, থেংক ইউ, হেপী বাৰ্থডে টু ইউ। ৰাখ ফুটি পাইছো, নাই দেখো, নাই নিব, নাই আজি ৰাতিপুৱা কেক খাব মন গৈ আছিলে।
ধুনীয়া চ' কেক এইটো হয় বাটাৰ স্কচ বহুত টেষ্টি বহুত ফ্লাফি অ' ক'ৰ পৰা দিছিলোঁ চুইগি মানে হেৰিয়ে মানে মই দোকানত বিচাৰিছিলোঁ নাপালোঁ মানে গম পাইছোঁ মানে দোকানখনৰ নামটো সুধিছোঁ পাগলি পিছত কৈ দিম ডেছক্ৰিপশ্যনত লিখি দিম যদি ছেভেন হেভেন নে কিবা বুলি কৈছে বাৰু ডেছক্ৰিপশ্যনত লিখি দিম এইটো ইমান টেষ্টি হয় কিন্তু ফুলপাহ কিমান কিউট এই খাওঁ এতিয়া হা আধাটো আধা মোৰ কেমেৰামেনে নাপায় চ' এতিয়া খাই মেলি ৰেডি আৰু পূৰা যাবলৈ ছাৰপ্ৰাইজটো পালোঁ এখন ভাল লাগিলে সেইকাৰণে কপাল ভাই চোতাল হৈ হৈ গৈ আছে আকৌ আমি সুকন্যা মোৰ বাৰ্থডে ট্ৰিটো দিলে আমাৰ কেমেৰামেনক মেনকো দিছোঁ দেই বাৰ্থডে ট্ৰি সি বোলে নোলায় অকণমান ফটো চাই সেইকাৰণে আৰু উপায় নাই আৰু আমাৰ ন আৰু ব্লগটো চাই যদি যদি মানে কি ভাল পালে চাগে নহয় জানো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই আৰু ক'ত ক'ত আমি ব্লগ বনাব লাগে আমাক ৰিকমেণ্ড কৰিব অঁ কৰিব দেই তেতিয়া ক'ত ক'ত যাই পিনে ট্ৰাই কৰিব লাগে